Kita perlu berita balik yang lain. Siapa nih pelah awal lagi bapak lulus? Siapa nih pelah awal lagi? Terus kau apa? তার ভিৰ ভাৰা পালে ভান্তি জায়গা লৈ আহিলো ঠাণ্ডা গিয়াত বহি আছিলো তো হে মেমগৈ একে হলক পাই গলো মানে তে কাৰণে লাষ্ট আপোনাৰ ক্লিপটো হে বাইদৰ কথা বনন আছিল ৰিম্পি ফুকান মাইনা তো আপোনাক গৈ চাবগে বহুত চাইছে সাগে জনা জনা মানে অসমত অসমীয়াতে বনাই ব্লক বহুত চাইছে সাগে তো তো আজি ভিডিঅ ডিমান্ড ৰে মানে ফটনি ম কৈছে সে হেক কৰি লনি কৈ আজি ষ্টে তৰছ এ নিছে ওপৰলৈ যাম বুলি তো এদিন নাই দিন যাম ষ্টে বলে আপোনাক সাপোর্ট কৰিব আপোনাক সাপোর্ট কৰিলে সিও ষ্টে যদি ওপৰত থাকিম সবে এনেকে ইনভিটেশন আহিব মই গামোচা পিন্ধাব ওকে টিলেন সাইজ ভিডিও সাই ভাল লাগিলে সাই ভাল লাগিলে লাইক কৰিব চেনেল সাবস্ক্রাইব কৰিব টিলেন বাই বাই দেখা দিবা কাৰেং ঘৰ বাই বাই এণ্ড হিয়ার ইজ কাৰেং ঘৰ